So, well, hello guys, this is Bastab. Apnalke sai ase Bastab travel food and culture. So, bahut din mor blog ra start koisu. Duniyake haji kase ulaisu kole gom paine. Aji jam atkhilianam gor. So, atkhilianam gor kun kun gola comment box ot janaba. A kun kun nai jo blog tu swa kiman manu ki kotha hokolu kini janam. Deobare beshi manu hoy bau. Aji bau deobar nohoy. So, etu kane aji deobar nohoy kane aji ulaisu mane deobar manu ho bhiror mane sakhi dhup eku jolaboni. So, guys, polon nokore aji video tu start koru. Aru kun kun mane bhado mahot kun kun kol nam gor comment box or comment goes on about Amar Usorte at Kilanam Gogan at Kilanam Golazi Ulasu, Baki Polonoki, block to start crew. Okay, guys, Etia, Bosondikon, Okoman, Cole, start dealersu, Aliokoman, Grotted Hulu, Mane at Kilanam Kazambuli, so the cold start to Hulok, Tapsa Zamar. Egidin road, dear Seno, guys, Okoman Amar Astatuman of Halos, Mana bike, Solabopa, and Holato, the Kisil Astato, behave as I bike. কতে অবস্থা নেকিয়া হৈছে মানে আমাৰ ৰাস্তাটোতে চলাই চলাই মই বাইকৰ সেন্স পকেটটো বেয়া কৰা নিচিনা হল এতিয়া অলপটো ভাল হৈছে মানে ভালকে চলাই যাব পাৰি আনকালেটো বগা পেনচাৰ পিনিয়ে ভাই ভাই বগা পেনচাৰ পিনিয়ে মানে যাবই নহয় মানে এতিয়া কমানো জেহেন তেহেন তথাপিটো ইমানো ভাল নহয় আৰু মানে সকায়ে ৰাস্তা সুকুমেলি নাছাই গিয়া মানে কতে দেখিছে নে ৰাস্তা অৱস্থা কেনেকুৱা এতিয়াটো বহুত ভালে দেখিছে বাইকা দিনটো আৰু কবই নালাগে এ দেখো পালুহি মেইন জায়গা দেখো বেয়া দেখো Hey, name of it. Like I said, graphics to be a tell to my no guys. If they are fit, I will be ready. I have a bike to phone if you play BK, tell and who is it? Oh, tell to put up on Bahalo. Cabet tell night, isn't it? বতৰটো এনেকা কৈ থাকিলে বাইক চলাই মানে গুলি লাগে দেখিছেন আজি বতৰটো ভাল ইমান গৰমো নাই ইমান ঠাণ্ডাও নাই ক্লাউডটো মজা লাগিছে মানে ভিডিও কোৱালিটিটো ভাল হৈছে ক্লাউডটো কাৰণে আৰু লাহে লাহে গৈ আছো 40 30 এনেকা মানতে গৈ আছো কাৰণ মন্দিৰলৈ গলে মানে বেছি উতনুৱা কৰি যাব লাগে লাহে লাহে যাব লাগে সো এতিয়া আমি আটগাঁও চাইলি পাৰ হৈ হালেগিয়াটো ৰাস্তাটো গৈ আছো বেছি দূৰ নহয় আমাৰ ঘৰৰ পৰা 8 কিলোমিটাৰ খুব বেছি 7 কিলোমিটাৰ 8 কিলোমিটাৰ হয় সো এতিয়া পটাপট যাও বাকী ব্লগটো চাই থাকক কাৰণেকে ধুনিয়াকে গাইজ বাইক সাইক পার্কিং কই ললু আজি সক না গাইজ আজি হংকড়ে বটি থিজে কিমান মানু বাইক মান গাল গাড়ি মান গাল মানে বাইক গাড়ি দেখে গম পাই গছ মানে মানু কিমান আছে এহতিও গামোসা কিখন পকেটত ভয় আইছিলে বাইক চলালে উড়ি যায় যে এটা গামোসা সমসা মাইলেছে ভাদৰ মাহত আঠখৰীয়া নামঘৰ বুলি কলে কিবা বেলেগ এটা মানে মনত ভক্তি আহি যায় দেখিছেনে গাইজ এইবিলাক কল কুঁহিয়া ওলমাই থোৱা আছে চাকি ধূপ সকলোখিনি পাব আমি চাকি জ্বলাবৰ কাৰণে এখন দোকানত সোমাই ললোঁ মই চাকি দুই তিনি গছমান লৈ লওঁ এইবাৰ আঠখৰীয়া নামঘৰ গেটখন বিৰাট ধুনীয়া কৰিলে দেই গেটখন মানে বাট চোৱাটো কথা কৈছোঁ বিৰাট ধুনীয়া কৰিলে মানে কালাৰ চালাৰ দি অলপ বেলেগ কৰি পেলালে মানে ধুনীয়া লাগিছে দেখিছেনে গাইজ মানে এইবাৰ আঠখৰীয়া নামঘৰ গেটখনো এইবাৰ বহুত পাৰ্থক্য মানে কালাৰটো চেঞ্জ কৰিলে বাকীখিনি সব একেই আছে বাকী ভিতৰলৈ সোমাই যাব লওক সেই ভাগ আঠখৰীয়া নামঘৰত গাইজ প্ৰসং কৰে এতিয়া প্ৰসং কৰিয়ে আছে বাৰু এভাগত আৰু ইয়াত চাকি জ্বলাবলৈ দিয়ে বন্তি প্ৰজ্বলন গৃহ ইয়াত অকল চাকি জ্বলাব লাগিব আৰু তাত আপোনালোকে মানে সেৱা চেৱা কৰিব পাৰিব নে তাত চাকি জ্বলালে বেয়া হৈ যাব নে ইয়াত পাত চাত আছে ইয়াত পাত চাত লৈ ল'ব পাৰিব আপোনালোকে চাকি জ্বলাবৰ কাৰণে চাকি জ্বলাবলৈ সোমালোঁ গাইজ কিমান মানুহ চাব দেই মই বেক চাইডে আপোনালোকক দেখাইছোঁ এয়া চাওক কিমান মানুহ অ' চাকি জ্বলাবলৈ এইভাগে মেইন আঠখৰীয়া নামঘৰ চাওক গাইজ ডেকৰেশ্যন কি আল্টিমেট লাগিছে ওপৰত গ্ৰাহক গজেন্দ্ৰৰ তলত খোলৰ টাইপৰ খুঁটাটো মানে আঠখৰীয়া নামঘৰলৈ সোমাই অহাৰ লগে লগে গান দান খাই আহে গাইজ বিৰাট মজা লাগে মানুহ এয়া ভক্তসকলে বহি আছে ষ্টেপত আৰু ভিতৰত প্ৰসং হৈছে আপোনালোকক ভিতৰলৈ লৈ যাম আৰু তাৰ আগতে আপোনালোকক দেখাই দিছোঁ মানুহ ভিতৰত কিমান আছে এতিয়াও মানে মানুহ বহুত সমাগম আৰু ভিতৰফালে ফল চিলিংখন চাওক গামোচাৰ ফল চিলিং আৰু এইফালে গাইজ প্ৰসং চলি আছে সকলোৱে হাত চাপৰি বজাই প্ৰসং দৰ্শন কৰি আছে দেখাই আছোঁ আপোনালোকক আৰু
মানে সোমাব নোৱাৰিয়ে, মানুহ এনেও ফুলে হৈ আছে, সেইটো কাৰণে বাহিৰৰ পৰা অলপ অলপ আপোনালোকক দেখাই দিছোঁ। বিৰাট ধুনীয়া এটা ডেকৰেশ্যন কৰি দিলে মানে আঠখিলীয়া নামঘৰভাগ। বাকী আৰু আপোনালোকক দেখাই যাম, ফল চিলিংখন মোৰ বেছি পচন্দ লাগিছে মানে। আৰু এইফালে আপোনালোকৰ যোনটো পুখুৰী আছে, সেইফালে হাতীভাগ আছে, সেইফালে পুখুৰীটোত কৃষ্ণ আৰু তলত হেৰি গোপীসকলে স্নান কৰি থকা মূৰ্তিভাগ ভাল লাগিছে। আৰু এইফালে চাহ খোৱা মানে চাহ খোৱা সেই মানে ঘৰটো, সেইফালে চ'লাৰৰ ওপৰত যোনটো দেখিছে। আৰু ইয়াত গোটেইখিনিয়ে মানে গৰমত মানুহ ইয়াতে বহিবলগীয়া হৈছে, কাৰণ ভিতৰতো বহিব নাই, প্ৰসংগ হৈছে, মানুহ ফুল হৈ গৈছে। এয়া বাবাক চবে সেৱা কৰিছে। দেই আঠখিলীয়া নামঘৰলৈ ভিডিঅ'টো এইখিনি সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ভালকৈ একো দেখাব নোৱাৰিলোঁ মানে ব্লগ বনাবলৈ ৰাত লাজ লাগে ন, অকণমান মানুহ ধেৰ থাকে যে। চ' এইখিনি ভিডিঅ'টো সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু আঠখিলীয়া নামঘৰ ব্লগটো কেনেকুৱা পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। চ' আজিলৈ মানে, তেতিয়ালৈকে বাই বাই। জয় এখন ব্লগ কাম এটা নতুন ভিডিঅ'।